নমস্কাৰ এয়া বিগ ব্ৰেকিং ষ্টুডিঅ'ত মই গীতাশ্ৰী আৰু প্ৰথমে আপোনালোকক জনাম প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণসূচীৰ খবৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অসম ভ্ৰমণৰ লৈ মুখ্যমন্ত্ৰীয়ে সংবাদ মেলাৰ আয়োজন কৰিলে আৰু আঠ মাৰ্চত নিশা কাজিৰঙাত কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে ন মাৰ্চত কাজিৰঙা দৰ্শন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু তাৰপিছতে অৰুণাচললৈ ৰাওনা হ'ব প্ৰধানমন্ত্ৰীগৰাকী অৰুণাচলত তেওঁ কাৰ্যসূচী আছে অৰুণাচলৰ পৰা উভতি আহি যোৰহাটত লাচিতৰ প্ৰতিমূৰ্তি উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে যোৰহাটৰ মেলেং মেতেলী পথাৰত তাত বিশাল জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এখন সংবাদমেল সম্বোধন কৰে আৰু তাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণসূচী সম্পৰ্কে বিস্তৃতভাৱে কাৰ্যসূচী সম্পৰ্কে তেওঁ জনাই ওঠৰ হাজাৰ কোটি টকীয়া প্ৰকল্পৰ মুকলি কৰিবলৈ গৈ আছে প্ৰধানমন্ত্ৰীগৰাকীয়ে এই ভ্ৰমণসূচীতে আৰু অসম ভ্ৰমণক লৈ মুখ্যমন্ত্ৰীৰ সংবাদমেল আঠ মাৰ্চত যিহেতু আহি উপস্থিত হ'ব সি প্ৰধানমন্ত্ৰী আঠ মাৰ্চত নিশা কাজিৰঙাত কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু ন মাৰ্চত কাজিৰঙা দৰ্শন কৰিব পোৱাতে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু তাৰ বাবে ইতিমধ্যে এইকেইটা দিন আমি বাতৰি আপোনালোকৰ বাবে লৈ আহি আছো কাজিৰঙা দেখা গৈছে ব্যাপক প্ৰস্তুতি বিশেষকৈ কাজিৰঙাৰ যি প্ৰৱেশ দুৱাৰ তাত সজাই পৰাই তোলা হৈছে গোটেই পৰিৱেশে সুকীয়া কৰি তোলা হৈছে সুন্দৰ কৰি তোলা হৈছে আৰু তাৰ পিছতে প্ৰধানমন্ত্ৰীয়ে পুৱাৰ ভাগত কাজিৰঙা দৰ্শন কৰাৰ পিছতে পোনে পোনে অৰুণাচললৈ যাব অৰুণাচললৈ ৰাওনা হ'ব অৰুণাচলৰ পৰা উভতি আহিব যোৰহাটত থাকিব যোৰহাটত লাচিতৰ প্ৰতিমূৰ্তি উদ্বোধন কৰিব প্ৰধানমন্ত্ৰীয়ে আৰু যোৰহাটৰ মেলেং মেটেলী খেলপথাৰত বিশাল জনসভাক কৰিব সম্বোধন আঠ তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দুদিনীয়া ভ্ৰমণসূচীলৈ অসমত উপস্থিত হ'ব অহাকালি চাৰি বজাত তেখেতে তেজপুৰ বিমানবন্দৰত অৱতৰণ কৰিব বিমানবন্দৰৰ পৰা পোনে পোনে তেখেতে কাজিৰঙাৰ কহৰাত উপস্থিত হ'ব নিশা কাজিৰঙাত তেখেতে কটাব আৰু সেই বিশেষকৈ সন্ধিয়া তেখেতৰ কোনো অনুষ্ঠান ৰখা হোৱা নাই ৰাতিপুৱা চাৰে পাঁচ বজাতে তেখেতে কাজিৰঙা অভয়াৰণ্যলৈ যাব আৰু কাজিৰঙাৰ প্ৰাকৃতিক সৌন্দৰ্য বন্যপ্ৰাণীসকলৰ বা বিভিন্ন বন্যপ্ৰাণীৰ যি উপস্থিতি সেই উপস্থিতি আৰু কাজিৰঙা ভ্ৰমণৰ তেখেতে ক'ব গ'লে প্ৰথমবাৰৰ বাবে এটা সময় দুঘণ্টা সময় অতিবাহিত কৰিব তেখেতে পুনৰ সিদিনাখন ৰাতিপুৱাই অৰুণাচল প্ৰদেশলৈকে উভতি যাব কাজিৰঙাৰ পৰা আৰু অৰুণাচল প্ৰদেশত দুটা অনুষ্ঠান সম দুখন ৰাজহুৱা সভা বা দুটা অনুষ্ঠানত উপস্থিত থকাৰ পিছত তেখেত পুনৰ দিনৰ বা বিয়লি ডেৰটা বজাত যোৰহাটলৈ উভতি আহিব আৰু ডেৰটা বজাৰ পৰা তেখেতে যোৰহাটৰ হোলুঙাপাৰাত আমি নিৰ্মাণ কৰা হেলিপেডত অৱতৰণ কৰিব আৰু লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি যাক আমি শৌৰ্যৰ প্ৰতিমূৰ্তি বুলি নামাকৰণ কৰিছোঁ ষ্টেচু অৱ ভেল বা শৌৰ্যৰ প্ৰতিমূৰ্তি তাক তেখেতে শুভ উদ্বোধন কৰিব তাৰপিছত তেখেতে যোৰহাটৰ মেলেং মেতেলী যি পথাৰ এক প্ৰকাৰ ক'ব গ'লে লাচিত বৰফুকনৰ সমাধিৰ কাষতেই তালৈকে তেখেতে মটৰ গাড়ীৰে যাব আৰু সেই মেলেং মেতেলী খেলপথাৰত তেখেতে অসমৰ ৰাইজৰ বাবে ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ কেইবাটাও প্ৰকল্পৰ শুভ উদ্বোধন কৰিব এই মেলেং মেতেলী যিটো খেলপথাৰ বা মেলেং মেতেলী পথাৰ তাতে অনুষ্ঠিত হোৱা সভাত এটা ভাৰতৰ ভিতৰতে এটা নতুন অভিলেখ স্থাপন কৰি তেখেতে একেলগে একেটা ভেনুৰ পৰাই পাঁচ লাখ পঁচপন্ন হাজাৰ পাঁচশ পঞ্চাছটা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ হিতাধিকাৰীসকলক প্ৰদান কৰিব বিস্তৃত কাৰ্যসূচী প্ৰধানমন্ত্ৰীগৰাকীৰ আৰু ডিগবৈ আৰু গুৱাহাটী শোধনাগাৰৰ শোধন ক্ষমতা বৃদ্ধিৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে বাৰানীৰ পৰা গুৱাহাটীলৈ পাইপলাইন কৰিব বেটকুছিৰ আই অ' চিলৈ আৰ্থিক অনুদান আগবঢ়াব প্ৰধানমন্ত্ৰীগৰাকীয়ে শোধন ক্ষমতা মেট্ৰিক টনৰ পৰা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ওৱান মিলিয়ন মেট্ৰিক টনলৈ এক্সপাঞ্চনৰ প্ৰজেক্টৰ আধাৰশিলা স্থাপন কৰিব আৰু এই প্ৰজেক্টটোত ভাৰত চৰকাৰৰ তেল আৰু প্ৰাকৃতিক গেছ বিভাগে আৰু আই অ' চিয়ে সাতশ আঠষষ্ঠি কোটি টকা ব্যয় কৰিব সেইদিনাখনেই গুৱাহাটী শোধানাগৰৰো শোধন ক্ষমতা ওৱান মিলিয়ন মেট্ৰিক টনৰ পৰা ওৱান পইণ্ট টু মিলিয়ন মেট্ৰিক টনলৈ যিটো সম্প্ৰসাৰণৰ প্ৰস্তাৱ আছিল তাৰো আধাৰশিলা সেই প্ৰকল্পৰো আধাৰশিলা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই স্থাপন কৰিব ইয়াৰ ফলত পাঁচশ দহ কোটি টকা অসমত নতুনকৈ ব্যয় হ'ব আৰু সাতশ আঠষট্টি কোটি টকা আৰু পাঁচশ দহ কোটি টকা বেৰে ডিগবৈ আৰু গুৱাহাটী শোধানাগৰৰ সম্প্ৰসাৰণ অসমৰ অৰ্থনীতিত এক সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব ইয়াৰ উপৰিও তেল আৰু প্ৰাকৃতিক গেছ বিভাগে বেতকুছিত থকা তেওঁলোকৰ যিটো টাৰ্মিনেল আছে তাৰো তেওঁলোকে এক্সপাঞ্চন কৰিব আৰু তাৰ বাবেও দুশ সাতসত্তৰ কোটি টকা ব্যয় কৰিব বাৰাউনীৰ পৰা নুমলীগড়লৈকে আমি বহুত ভাষণত কওঁ যে অসমৰ মানুহৰ বহুদিনে এটা অভিযোগ আছিল যে অসমৰ পৰা তেল আৰু গেছ বাৰাউনীলৈ লৈ যোৱা হ'ল আৰু মুখ্যমন্ত্ৰীয়ে এইখিনি কথা বিস্তৃতূপে জনাইছে ইফালে ধূপধৰাৰ পৰা ছয়গাঁওলৈকে দ্বৈত ৰেলপথৰ শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীয়ে লগতে নিউ বঙাইগাঁও পৰা সৰভোগলৈকে তাতো দ্বৈত ৰেলপথৰ শুভাৰম্ভি কৰিব এই দ্বৈত ৰেল পথ পুনৰ কৈছো ধূপধৰাৰ পৰা ছয়গাঁওলৈকে আৰু ইফালে নিউ বঙাইগাঁৱৰ পৰা সৰভোগলৈকে তেৰশ আঠাইশ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব এই দ্বৈত ৰে'লপথ মুকলি কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰেল লাইন ডাবুলীকৰণ অৰ্থাৎ দ্বৈত ৰেলপথ নিৰ্মাণৰ এশ ছিয়ত্তৰ কিলোমিটাৰ ভাৰতীয় ৰেলৱে ইতিমধ্যে সমাপ্ত কৰিছে দ্ৰুতগতিত দ্বৈত ৰেলৱেকৰণৰ কাম আগবাঢ়িছে আৰু সেই আঠশ সাত কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা চৌত্ৰিছ কিলোমিটাৰ ৰেল লাইনো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব নিউ বঙাইগাঁৱৰ পৰা সৰভোগ ষ্টেচনলৈকেও সেইধৰণে ডাব্লিং প্ৰজেক্টৰ ছয়ত্ৰিশ কিলোমিটাৰ ৰেল লাইন প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব ইয়াৰ বাবেও ভাৰতীয় ৰেলৱে পাঁচশ একৈছ কোটি টকা ব্যয় কৰিছে বীৰ নাছিদৰ প্ৰতিমূৰ্তিৰ উচ্চতা চৌৰাশী ফুট আৰু একচল্লিছ ফুট জুৰি আছে প্ৰতিমূৰ্তিটোৰ ভৰি দুখন ইফালে দুশ চৈধ্য কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা সমগ্ৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ন মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই লাচিত বৰফুকনৰ যি ষ্টেচু নিৰ্মাণ কৰিব সেই বা শুভ উদ্বোধন কৰিব সেই ষ্টেচুটোৰ হাইট হৈছে চৌৰাশী ফিট বিশিষ্ট স্থাপত্যবিদ ৰাম চুতাৰে এই প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে আৰু কেইবাজনো অসমৰ গৱেষকে প্ৰতিমূৰ্তিটোক প্ৰত্যাহিত কৰাৰ পিছত ই হোলুঙাপাৰত স্থাপন কৰা হৈছে এশ পঁচিছ ফুট উচ্চতাৰ এটা প্ৰতিমূৰ্তি বুলি আমি তাক প্ৰত্যৰিত কৰিব পাৰোঁ এই প্ৰতিমূৰ্তি নিৰ্মাণৰ যিটো কাৰ্যসূচী ইয়াৰ মাত্ৰ প্ৰথম পৰ্যায়ৰ সামৰণি পৰিছে প্ৰতিমূৰ্তিৰ শুভ উদ্বোধন হ'ব ইয়াৰ পৰৱৰ্তী সময়ত সেই প্ৰকল্পৰ ভিতৰতে এটা আহোম সাম্ৰাজ্যৰ ছশ বছৰৰ এটা বুৰঞ্জীৰ সংৰক্ষণ কৰাৰ কাৰণে গেলেৰী বা সংগ্ৰাহালয় নিৰ্মাণ কৰা হ'ব সেই প্ৰকল্পৰ স্থানতে পাঁচশ লোক বহিব পৰা অডিটৰিয়াম হ'ব আৰু দৰ্শনাৰ্থীৰ বাবে বিভিন্ন প্ৰকাৰৰ সুবিধা থাকিব সমস্ত প্ৰকল্পটোৰ ব্যয় হ'ব দুশ চৈধ্য কোটি টকা আৰু তাৰ ভিতৰত লাচিতৰ ষ্টেচুটো অন্যতম প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লাচিতৰ ষ্টেচু শুভ উদ্বোধন কৰাৰ লগে লগে লাচিতৰ বীৰত্বৰ গাথাক জনসাধাৰণৰ মাজলৈ লৈ যোৱাৰ বাবে নতুন প্ৰজন্মৰ মাজত উপস্থাপন কৰা স্থায়ী কৰাৰ বাবে আমি লোৱা প্ৰচেষ্টাই আৰু এটা নতুন ৰূপ পাব আৰু ধুবুৰীত বিজেপি প্ৰাৰ্থীয়ে জয়লাভ নকৰে বুলি স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰীগৰাকীয়ে কেৱল ধুবুৰীৰ বিজেপিৰ ভোট লোৱাৰ চেষ্টা কৰাৰ কথাও ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে এই সংবাদমেলৰ মাজতে মোৰতো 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 ধুবুৰীত কোনো ইণ্টাৰেষ্টেই নাই আমি খালী ধুবুৰীত সন্মান প্ৰদৰ্শন কৰিম আমাৰ ভোটখিনি আমি ল'ম আমিতো ধুবুৰীত নিজিকৈ গতিকে এইটো আমাৰ কি কয় মই ইমান ইমান থিয়ৰি মই নাজানো মুঠতে মই জানো যে অসমৰ তিনিটা সমষ্টিত আমি নাই এঘাৰটা সমষ্টিত আমি আছোঁ ইমানেই চিম্পুল অংশ গতিকে আৰু বাকী কোনে কাক আপোনালোকক কি বেচিকেলিবোৰ আপোনালোকক বনাবৰ কাৰণে কৈ থাকেতো গতিকে আপোনালোকে বনে নবনে এইটো আপোনালোকৰ কথা ইমান ডাঙৰ ধুবুৰীত গৈ ইলেকশ্যন খেলি ইয়াত মোৰ ক্ষমতাচ্যুত হ'ব ডিলিমিটেশ্যন হোৱাৰ পিছত অসমত এশ পাঁচটা চিটত কাৰো মাটি নাই গতিকে তাৰ পিছত আৰু ক্ষমতা পাবৰ কাৰণে তেষষ্ঠিটাহে ছিট লাগে আপোনালোকেতো ডিলিমিটেশ্যনৰ ইম্পেক্টেই বুজি পোৱা নাই আমি এনেকৈ গজাল মাৰি দিছোঁ যে এশ পাঁচটা চিটত কাৰো কামেই নাই বিজেপিৰ গজাল নহয় অসমীয়া মানুহৰ গজাল আন কিছু খবৰ তিনিচুকীয়াত গভাইট চোৰক এনকাউণ্টাৰ আৰক্ষীৰ আৰক্ষীৰ গুলীত আহত হৈছে গভাইট চুৰ মুন্না শ্বাহ বাওঁ ফৰিত গুলী লাগিছে আহত মুন্না শ্বাহৰ তিনিচুকীয়া আৰু মাকুম চহৰত দোকানত চুৰি কাৰ্যকৰী সন্ত্ৰাস চলাই আছিল মুন্না শ্বাহে বুধবাৰে মাকুমত মাকুম চহৰত চাৰিখনকৈ দোকানত লুটপাত চলাইছিল এই দুধৰ্ষ চোৰটোৱে তিনিচুকীয়া সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আৰু মাকুম আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ লগতে তিনিচুকীয়াৰ ৰাইডাৰ পাৰ্টি যুটীয়া অভিযানত অভিযান চলাই পুৱতি নিশা তিনিচুকীয়াত আটক কৰিবলৈ সক্ষম হৈছে লোহাৰী কছাৰী গাঁৱৰ মুন্না শাহক পিছত গভাই চোৰটোৱে আৰক্ষীৰ জিম্মাৰ পৰাই পলাবলৈ চেষ্টা কৰোঁতেই আৰক্ষীয়ে গুলী চলাই আৰক্ষীৰ গুলীত মুন্না আহত হৈছে পিছত চিকিৎসাৰ বাবে অসম মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছে চোৰটোক আৰক্ষীৰ গুলীত আহত হৈছে গভাইট চোৰ আৰক্ষীৰ হাতৰ পৰা পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলিয়ালে তিনিচুকীয়াৰ ঘটনা তিনিচুকীয়াৰ বহুকেইটা এই চুৰিকাণ্ডৰ সৈতে জড়িত হৈ আছিলে অভিযুক্ত তিনিচুকীয়াত গভাইট চুৰক এনকাউণ্টাৰভাইট চুৰ মুন্না শ্বাহ বা ভৰিত গুলী লাগিছে আৰু মাকুম চহৰত দোকানত চুৰি কৰা এই কাৰ্যৰে এক প্ৰকাৰ সন্ত্ৰাসেই চলাইছিল মুন্না শ্বাহে বুধবাৰে মাকুমত আহ চাৰিখনকৈ দোকানত চুৰ কাৰ্য চুৰি কাৰ্য সংঘটিত কৰিছিলে চুৰ কৰিছিলে তিনিচুকীয়া সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আৰু আকুম আরক্ষী থানার ভারপ্রাপ্ত আরক্ষী রাইডার পার্টি যুটিয় অভিযানত অভিযান চলাইছিল আর পতী নিশা তিনচুকিয়াত আটক সক্ষম হল লোহারি কষারি গাঁখানোর মুন্না শাহক আর তারপরে করাত করে আনি আসিল আরক্ষীর জিম্মার পৰা চোর পলায়ন কৰিবলৈ চেষ্টা করেছিল পলায়ন করবলে লক্ষী গুলি চলায় এই মুহূৰ্তত পোনে পোনে সংযুক্ত হৈছো আমাৰ তিনিচুকীয়া সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে উপাসনা এটা গভাইট চোৰ আৰক্ষীৰ এনকাউণ্টাৰ আৰক্ষীয়ে কৈছে যে আৰক্ষীৰ বেহুফালী পলাবলৈ ধৰোতে গুলী চলাবলৈ বাধ্য হয় কিন্তু এই চুৰৰ বিৰুদ্ধে যি অভিযোগ যে কেইবাখনো সংঘটিত কৰি এক প্ৰকাৰ সন্ত্ৰাস চলাই আহিছিল হয় গীতাশ্ৰী নিশ্চয়কৈ যিহেতু যোৱা কালি ইতিমধ্যে চাৰিখনকৈ দোকানত চুৰি কাণ্ড চলাইছিলে একেলগে একেটা দিনতে লগতে পূৰ্বৰ পৰাই এইজন মুন্না যি চাহ আচলতে লোহাৰী কোছাৰী গাঁও এইজন যুৱক এক সন্ত্ৰাস চলাই আছিলে আৰু আৰক্ষীৰ মূৰত কামোৰণি হৈ পৰিছিলে বহুদিনৰ পৰা অভিযান চলি আছে মুন্না চাহক আটক কৰিবলৈও আৰু এটা কথা জানিব পৰা গৈছে গীতাশ্ৰী পূৰ্বতো আমোনা চাহক আটক কৰা হৈছে কেইবাদিনো তেওঁ জেল খাটি যোৱা আচলতে কিন্তু তাৰপিছত ওলায়ো শুধৰণি নহ'ল আকৌ চুৰিকাণ্ড আৰম্ভ কৰিলে তিনিচুকীয়াত বহুতো ব্যৱসায়িক প্ৰতিষ্ঠান ঘৰ আচলতে সকলোতে তেওঁ চুৰিকাণ্ড চলায় আৰু এটা গুৰুত্বপূৰ্ণ কথা গীতাশ্ৰী এই মুহূৰ্তত নতুন আপডেট যে চুৰ আচলতে চুৰ কৰি মুন্না চাহ যে য'ত চুৰ কৰিবলৈ যায় তেওঁ একেযোৰ কাপোৰে পিন্ধে আৰু সেইযোৰ কাপোৰ এতিয়া কালিও সেই একেটা কাপোৰেই পিন্ধি তেওঁ চুৰি কৰিবলৈ গৈছিলে আৰক্ষীয়ে এটা কথা কৈছে চি চি টিভি ফুটেজত দেখা গৈছে য'ত য'ত চুৰ কৰিছে আচলতে মুন্না চাহে কাপোৰ একেযোৰে পিন্ধিছিলে সেই কাপোৰযোৰ বৰ্তমান আৰক্ষীৰ জীৱাত লৈছে কাপোৰযোৰ পাইছে মুন্না চাহৰ পৰা একেটা কাপোৰেই পিন্ধি আছিলে লগতে কিছু পইচা গীতাশ্ৰী আজিৰ দিনটোত গোটেই আৰু এটা কথা জানিম নিশ্চয়কৈ উপাসনা যে এই গোটেই তিনিচুকীয়াত সন্ত্ৰাস চলোৱা এই চোৰ মুন্না চাহ এজনে নে মুন্না চাহৰ লগত আৰু কোনোবা গেংো জড়িত হৈ আছে অকলে চুৰী কাৰ্য সংঘটিত কৰিছিল নে আন কোনোবাৰ সৈতে সহায়ত কৰিছিল অহা গীতাশ্ৰী যি চি চি টিভি ফুটেজত আহিছে মুন্নাছা অকলে আচলতে আছিলে তাৰ লগত কোনো গেং নাছিলে কিন্তু তিনিচুকীয়া আৰক্ষীয়ে সন্দেহ কৰিছে পূৰ্বতে যি চুৰীকাণ্ডক সংঘটিত কৰিছিলে সেয়াটো চি চি টিভি ফুটেজ আৰক্ষীয়ে যিটো হাতলৈ আহা নাছিলে কিছুমান ফুটেজত হয়তো সন্দেহ কৰিছে যে হয়তো আৰু জড়িত থাকিব পাৰে যিহেতু তেওঁ যিহেতু য'ত য'ত চুৰ কৰে এক মানে ক'ব লাগিব সাধাৰণ সেয়া চুৰ নহয় সেয়া এটা মলত শ্বপিং মলত সোমাই চুৰ কৰিবলৈ চেষ্টা কৰে তাৰ লগতে কেইবাটাও তিনিচুকীয়াৰ অট্টালিকা ব্যৱসায়িক প্ৰতিষ্ঠান আচলতে য'ত চিকিউৰিটি থাকে তাৰ মাজতো তেওঁ চুৰ কৰিবলৈ যত্ন চেষ্টা কৰে সেই সেই তাৰ বাবে আৰক্ষীয়ে সন্দেহে কৰিছে হয়তো গেং থাকিব পাৰে কিন্তু এই মুহূৰ্তত জানিব পৰা গৈছে তেওঁ অকলে আছিলে আৰু যিটো স্ক্ৰুড্ৰাইভাৰ এটা উদ্ধাৰ কৰিছে মুন্না চাহৰ পৰা যিটো স্ক্ৰুড্ৰাইভাৰ প্ৰতিটো চুৰিকাণ্ডত তেওঁ ব্যৱহাৰ কৰে গীতাশ্ৰী কিন্তু এইজন আচলতে মুন্না চাহক বহুদিনৰ পৰাই আচলতে আৰক্ষী বিচাৰি আছিলে এটা টিম আচলতে টিম ৱৰ্ক হিচাপে কৰিছিলে য'ত টিম ৱৰ্ক আচলতে এডিশ্যনে এছ পি হেডকোৱাৰ্টাৰ এডিশ্যনেল এছ পি ক্ৰাইম লগতে তিনিচুকীয়া সদৰ ভাৰপ্ৰাপ্ত আৰক্ষী লগতে মাকুমৰ ভাৰপ্ৰাপ্ত আৰক্ষী লগতে ৰাইডাৰ পাৰ্টি সহযোগত এটা টিম ৱৰ্ক কৰি মুন্না চাহক অৱশেষত যোৱা নিশা আচলতে আটক কৰিবলৈ যত্ন কৰিছে আৰু পলায়ন কৰিব যাওঁতে এনকাউণ্টাৰ কৰে বা ভৰিত যিহেতু মুন্না চাহৰ গুলি লাগে তাৰপিছত মুনা চাহক ততাতৈয়াকৈ যিহেতু তিনিচুকীয়া অসামৰিক চিকিৎসালয় লৈ যোৱা হয় কিন্তু উন্নত চিকিৎসাৰ বাবে ইয়াৰ পৰা ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হয় ইমাৰজেঞ্চিৰ বাবে কিন্তু এটা ভাল খবৰ ক'ব লাগিব গীতস্ব এই মুহূৰ্তত যিহেতু তিনিচুকীয়া আৰক্ষীৰ আচলতে কামোৰণি হৈ পৰিছিলে এই মুন্না চাহ যিহেতু বহুদিনৰ পৰাই চুৰিকাণ্ড চলাই আছিলে বাৰ বাৰ ট্ৰেইনিং দিয়াৰ পিছতো পূৰ্বতো আটক কৰা হৈছিলে মুন্না চাহ আৰক্ষীয়ে ট্ৰেইটনিং দিছিলে কিন্তু তাৰপিছতো যিহেতু মানি লোৱা নাই আৰু কেনে মাষ্টাৰ মাইণ্ড হ'ব লাগিব আচলতে যে একেটা কাপোৰে প্ৰতিটো চুৰিকাণ্ডত তেওঁ ব্যৱহাৰ কৰে যিটো চি চি টিভি ফুটেজত ধৰা পৰি কেৱল এই কামবোৰ কৰা হয় চোৰক জালত পেলালে লগতে আৰক্ষীৰ এনকাউণ্টাৰো এনকাউণ্টাৰত বাওঁ ভৰিত গুলি লাগিছে কিন্তু লক্ষণীয় বিষয় আমাক উপাসনাই জনাইছে যে এযোৰে পোচাক পৰিধান কৰি চোৰ কৰিছিলে আৰু এপাতেই স্ক্ৰু ড্ৰাইভাৰ ব্যৱহাৰ কৰিছিলে এই চোৰে উপাসনা হয় নিশ্চয়কৈ গীতাশ্ৰী যিহেতু কালি সেইজন চোৰক আচলতে গীতাশ্ৰী পূৰ্বৰ ফুটেজ ভিজুৱেলছ খিনি যদি আৰক্ষীয়ে চি চি টিভি ফুটেজ খিনি মিলাই আচলতে তেওঁলোকে চাইছে যে এযোৰ কাপোৰে তেওঁ পৰিধান কৰি প্ৰতিটো চুলি কাণ্ড চলাই বৃহৎ বৃহৎ চুলিকাণ্ড সেয়া সৰু সুৰা দোকানত বা ব্যৱসায়ত নহয় ডাঙৰ ডাঙৰ অর্থাৎ এজু র পোশাক পিঁধি আর এজুর স্ক্রু ড্রাইভার ব্যবহার করে বিভিন্ন সংঘটিত করে মুনা শাহ অবশেষ জালত পরিছে চিকিৎসাধীন কেন আরক্ষীর গুলি লাগিছে আরক্ষীর বেহুফালি ফালি পলাবলে চেষ্টা করো আরক্ষী গুলি আছে বা ভর্তিক গুলি লাগি বর্তমান চিকিৎসাধীন সুর মুন্না শাহ আমার তিনচুকিয়ার সাংবাদিক আমার গোটে কথা জানালে উপাসনা বিদায় লো আপনার আপুনি দিলে বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত ঘটিছে অঘটন পুনৰ পৰ্যটকৰ বাহনলৈ গড়ে ললে চোচা ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত বুধবাৰে সংঘটিত হৈছে এই ঘটনাটো পৰ্যটকৰ এটা দলে জীপ চাফাৰী কৰি থকা সময়তে গড়টোৱে চোচা ললে প্ৰায় এক কিলোমিটাৰ দূৰত্বলৈ বাহনৰ পিছে পিছে খেদি গৈছিল এই গড়টোৱে আৰু এনেকৈ বাহনৰ সমানে সমানে গড়টোৱেও আগবাঢ়িছে টুৰিষ্ট গাইড পংকজ দাসে আৱদ্ধও কৰিছিলে সমগ্ৰ দৃশ্য অৱশ্যে কোনো অঘটন নঘটিল ডাঙৰ বা কোনো অঘটন নঘটাকৈয়ে আচলতে ৰক্ষা পৰিছে পৰ্যটকৰ দলটো উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও উদ্যানখনত পৰ্যটকৰ বাহনলৈ কৰে প্ৰায় এনেকৈ চোচলোৱা ঘটনা ঘটিছে আৰু যি দৃশ্য আমি দেখুৱাইছো আপোনালোকক বাহনখনৰ পৰা এই গোটেই দৃশ্যটো লোৱা হৈছে পিছে পিছে গড় আগে আগে সেয়া পৰ্যটকৰ বাহন আৰু ইয়াৰ বাঁহবাৰী ৰেঞ্জত মানসৰ বাঁহবাৰী ৰেঞ্জৰ ঘটনা এটা ইয়াৰ পূৰ্বে অৱশ্যে মানস ৰাষ্ট্ৰীয় উদ্যানত এই ধৰণৰ ঘটনা ঘটিছে য'ত গড়ে চোচাল হৈছে পৰ্যটকৰ বাহনলৈ এইবেলিও তেনেকুৱা ধৰণৰ ঘটনা এটাই ঘটিল অৱশ্যে ডাঙৰ অঘটন ঘটা নাই সৌভাগ্যক্ৰমে কোনো পুনৰ পৰ্যটকৰ বাহনলৈ এই ধৰণে গড়ে চোচাল লৈছিলে আৰু এই গোটেই দৃশ্যটো টুৰিষ্ট গাইডগৰাকীৰ কেমেৰাত আৱদ্ধ হৈছে প্ৰায় এক কিলোমিটাৰ দূৰত্বলৈ এই গোটেই গড়টোৱে বাহনখন খেদি গৈছিল

আছুৱে বাইক ৰেলী উলিয়াব কাৰ বিৰোধিতাৰে পুনৰবাৰ আছুৱে আৰম্ভ কৰিছে প্ৰতিবাদ আৰু আজি গোটেই ৰাজ্যজুৰি প্ৰতিবাদী কাৰ্যসূচী ইতিমধ্যে কাৰ বিৰুদ্ধে প্ৰতিবাদ ৰোধ কৰিবলৈ কিন্তু আৰক্ষীয়ে যি চেষ্টা সেয়া আৰম্ভ কৰি দিছে বা আৰক্ষী ঠায়ে ঠায়ে হষ্টম হৈ আছে বেৰিকেডযো দেখা গৈছে বিভিন্ন ঠাইত বিগত কেইবাদিনৰে পৰা মহানগৰীৰ প্ৰতিটো প্ৰান্তত আৰক্ষী হষ্টম হৈ থকাই নহয় আৰক্ষীয়ে কাঢ়াত নজৰ ৰাখিছে এই মুহূৰ্তত আমি পোনে পোনে চহীন্যাসৰ সন্মুখলৈ লৈ যাবলৈ আমি যত কৰিম আমাৰ দৰ্শকক আমাৰ

এইবাৰ এই যি আন্দোলন হ'ব গণতান্ত্ৰিকভাৱে সাব্যস্ত হ'ব এই আন্দোলন কিন্তু সমান্তৰালভাৱে তেওঁলোকে কৈছে ছাত্ৰ ছাত্ৰীৰ জীৱনত যাতে কোনো ধৰণৰ বা ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক জীৱনত যাতে কোনো ধৰণৰ আচুৰ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ সমগ্ৰ অসম জুৰি সমগ্ৰ ৰাজ্য জুৰি এই যি আন্দোলন এই গণতান্ত্ৰিক আন্দোলন আৰম্ভ হ'ব আৰু আজিৰ দিনটোত ৰাজ্যৰ প্ৰতিখন জিলা সদৰত আৰম্ভ হ'ব কেইটামান মুহূৰ্তৰ পিছতেই বাইক ৰেলী আৰু কামৰূপ মহানগৰ জিলাতো একেই দৃশ্য পৰিলক্ষিত হ'ব কেইটামান মুহূৰ্তৰ পূৰ্বে আঠ মাৰ্চ তাৰিখে এই যি বাইক ৰেলী এই বাইক ৰেলী আৰম্ভ হোৱাৰ কথা আছিল বা এই বাইক ৰেলী উলিওৱাৰ কথা আছিল যদিও সাত মাৰ্চ তাৰিখে অৰ্থাৎ আজিৰ দিনটোত আৰম্ভ হ'ব এই বাইক ৰেলী আৰু এই মুহূৰ্তত যিহেতু মই কামৰূপ মহানগৰ জিলাৰ এই যি শ্বহীদ ন্যাস এই শ্বহীদ ন্যাসত যিহেতু এই মুহূৰ্তত আছোঁ আৰু মোৰ সৈতে আছে আচুৰ সভাপতি উৎপল শৰ্মা মই তেওঁৰ ওচৰলৈ পোনপটীয়াকৈ আহিছোঁ যিহেতু কেইটামান মুহূৰ্তৰ পিছতেই বাইকৰেলী আপোনালোকে সদৌ অসম ছাত্ৰ সন্থা আৰু অসমৰ ত্ৰিশটা জনগোষ্ঠীয় সংগঠনে নাগৰিকত্ব সংশোধনী আইনৰ নিয়মাৱলী বলবৎ কৰি অসমত অবৈধ বিদেশীৰ বোজা জাপি দিব বিচৰা কথাটোৰ পৰিপ্ৰেক্ষিতত সমগ্ৰ অসমতে এলানি আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছোঁ আজি সমগ্ৰ অসমৰ প্ৰতিখন জিলা সদৰত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে বাইক সমদল বাহিৰ কৰা হ'ব যাৰ জৰিয়তে ৰাইজৰ মাজত সজাগতা সৃষ্টি আৰু একে সময়তে চৰকাৰক সুকীয়নি প্ৰদান কৰা হ'ব যে অসম উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে কোনো কাৰণত কাম মানি লোৱা নাছিল আৰু কাম মানি নলয় ইয়াৰ পিছতো আমাৰ ধাৰাবাহিকভাৱে প্ৰতিবাদ অব্যাহত থাকিব এইখিনি সময়ত আটাইতকৈ দুৰ্ভাগ্যজনক কথাটো হৈছে যে অসম চৰকাৰে বা বিজেপি দলটোৱে আৰক্ষীক নিজৰ দলীয় কৰ্মী হিচাপে ব্যৱহাৰ কৰিব দেখা গৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দি থকা ছাত্ৰই যদি ফেচবুকত কাৰ বিৰুদ্ধে কিবা লিখিছে তেওঁৰ ঘৰতো পুলিচ পঠিওৱা হৈছে মুঠতে কাৰ বিৰুদ্ধে ফেচবুকত কোনোবাই লিখিলেই ঘৰত পুলিচ পঠিয়াই দিয়ে ইমান এখন ভীতিগ্ৰস্ত চৰকাৰ ইমান ভয়াতোৰ এখন চৰকাৰ যিগৰাকী মুখ্যমন্ত্ৰীয়ে নিজকে বিৰাট শক্তিশালী মুখ্যমন্ত্ৰী বুলি দম্ভ কৰে সেই মুখ্যমন্ত্ৰীগৰাকীৰ যে গণতান্ত্ৰিক আন্দোলনলৈ ইমান ভয় আছিলে সেই কথাটো কোনেও ধৰিবই পৰা নাছিলে টায়াৰৰ দোকানীয়ে টায়াৰ বিচিবলৈ বন্ধ কৰিছে ছাত্ৰ সন্থাৰ বাইকবোৰ গৈ পেট্ৰল পাম্পত ৰখিলে পেট্ৰল দিবৰ কাৰণে ভয় কৰিছে গতিকে এনেকুৱা এটা ভীতিগ্ৰস্ততাৰ মাজত যে চৰকাৰখনে দিন কটাইছে আমি ধৰিবই পৰা নাছিলোঁ আৰু এই গোটেই কথাটোত চৰকাৰখনক সকীয়াই দিব বিচাৰিছো যে আৰক্ষীক নিজৰ দলীয় কৰ্মী হিচাপে ব্যৱহাৰ কৰা প্ৰৱণতা তেওঁলোকে প্ৰত্যাহাৰ কৰক কাৰ বিৰুদ্ধে অসমত গণতান্ত্ৰিক অহিংস আন্দোলন চলি আছিলে ধাৰাবাহিকভাৱে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হব আৰু যিদিনাখনে কা বলবৎ কৰিব সেইদিনাখনে লগে লগে দাহ কৰা হব আৰু তাৰ পিছদিনাখন সমগ্ৰ অসমত জোৰ সমদল বাহিৰ কৰা হব প্ৰতিম আমি বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ বিৰুদ্ধে আছো প্ৰতিবাদ আজি পুনৰ বাইক ৰেলীৰে আছো প্ৰতিবাদ সাব্যস্ত কৰিবলৈ সাজু হৈছে কিছু সময়ৰ পিছতে উলিয়াব বাইক ৰেলী প্ৰসংগ জুবিন গাৰ্গৰ ৰাজহুৱা মঞ্চত পুনৰ অশ্লীল শব্দ প্ৰকাশ কৰি কাৰ বিৰোধিতা কৰিলে জুবিন গাৰ্গে কাৰ বিৰোধিতা কৰিছে জুবিন গাৰ্গে আহ্বান জুবিন গাৰ্গৰ ডি জি পি প্ৰত্যাহ্বান জনাই জুবিন গাৰ্গে কয় যে আনক গ্ৰেপ্তাৰ কৰিব পাৰিলে ডি জি পিয়ে তেওঁক একো কৰিব নোৱাৰে যদি আকৌ কাহ আহে মই একেটা জেগাত আছো বাকী কোন মানুহ কত গৈছে মানে বোলে আজি মানে একদম ইয়াক এনাউন্স কৰি দিলো যে চে ভাবি থাকিব পাৰে যে জুবিন বেলাই হৈ গ'ল আছে খাওঁ মই নাখাওঁ কিন্তু দেখিছো পুলিচ কাৰণে এইবাৰ আমি তেনেকুৱা প্ৰতিবাদ নপঢ়োঁ কিন্তু মই একেটা জেগাতে আছো সেইটো জি পি সিঙেও নহয় লাভ নাই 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 কা নালাগে কাঠ আমি ফূৰ্তিবাদ কৰিব লাগিব সেইটো লাগে কাহ মান নালাগে কা মহ চালে কা আহিব নোৱাৰে ইয়াত লাভ নাই জেফি সিং থাকক হিমন্ত বিশ্ব শৰ্ম নাই আমাৰ পাঁচটা ল'ৰা মৰিল এইটো এবার খালি খালি সব প্রেস করব লাগিলে ভোট নিদ এটা কথা ভোট নিদিলে কোনো মিনিষ্টার হব না এমএলএ হব নোৱাৰে যদি আপোনালোকে ভোট নিদিয়ে গতিকে বস্তুটো চাই ল'ব মইতো নিদিলো আপোনালোকে যদি দিয়ে সেইটো আপোনাৰ কথা যদি কা দিয়ে ভোট নিদিব খতম খতম মোৰ মানে বিৰাট দুখ লাগে কাইলৈ এতিয়া কা আন্দোলন কৰিলে আকৌ এই এই পুলিচখিনিয়ে সেইখিনিয়ে মোক মাৰিবলৈ আহিব নাই জি পি সিঙে আদেশ দিছেতো আকৌ মই আহিলেকে মোক চিকিউৰিটি দিয়ে ৱাই হোৱাট ইজ চামথিং আকৌ মোৰ লগতো দুজন আছে চিকিঅৰী সেয়া আছিল জুবিন গাৰ্গৰ ভাষ্য মুছলপুৰৰ জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত একাংশ দৰ্শকে কৰিলে উদ্ভণ্ডালী একাংশ উদ্ভণ্ডালি কৰি ভাঙিলে দুই শতাধিক চকী এইবোৰ দৃশ্য আপোনালোকক দেখুৱাইছো এয়া ভগা চকী ঈশ্বৰটি হৈ পৰি আছে চকীৰ টুকুৰাবোৰ আৰু এয়া জুবিন গাৰ্গৰ সংগীতানুষ্ঠানৰ মাজতে একাংশৰ উদ্ধালিৰ পৰিণতি এয়া আৰক্ষী চি আৰ পি এফে পিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰে এটা সময়ত দৰ্শক ইমানেই নিয়ন্ত্ৰণৰ বাহিৰলৈ গুচি যায় যে সম্পূৰ্ণৰূপে তাত এটা অৰাজক পৰিস্থিতি জুবিন গাৰ্গৰ মুছলপুৰৰ এই যি অনুষ্ঠান আছিল ইয়াত ভাগ লৈ মুছলপুৰত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান উপভোগ কৰাৰ মাজতে একাংশই কৰিলে এই পৰ্যায়ৰ উদ্ভণ্ডালী চকী প্ৰায় দুই শতাধিক চকী ভাঙি চাৰ্ক খবৰধাৰা অব্যাহত ৰাখিম সময়খিনিত এটা বিৰতিৰ ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথান স্টিল সংঘাতপূর্ণ একটা পরিস্থিতি বা এই ধরনের যলদ্বীপ আর ভারতের মাজৰ সম্পর্ক অবনতি ঘর যখন অবনতি হওয়ার যখন ছবি কৰবাত নয় করবাত স্পষ্ট হয়ে পড়ছিল এটা লক্ষণীয় হব এই গোটাই শেহতাকি যেন কাঢ়াভাবে কষ্টপতি মুইজে সুবুর রাষ্ট্রখনের কি ধরনের পরবর্তী সময়সবাত আগাড়ে কথা বতরা সেয়া নিশ্চয়ক লক্ষণীয় হয়ে পড়ব কিন্তু এটা কথা নিশ্চিত এই গোটাই শেহত্র ঘটনারাজিয়ে কিন্তু করবাত নয় করবাত প্রভাব পেলাবলৈ গৈ আছে আগন্তুক দিনত সেইখিনি লক্ষণীয় হ'ব কিন্তু সমান্তৰালকৈ যদি আপোনাৰ মনলৈ আহিছে যে ভাৰতীয় সেনা বিশেষ কি কি কামত নিয়োজিত হৈ আছিল এই যি অষ্টাশীগৰাকী ভাৰতীয় সেনাৰ জোৱান বৰ্তমানেও আছে মলদ্বীপছত তেওঁলোকে বিভিন্ন সময়ত চিকিৎসাজনিত ইভাকুৱেশ্যন উদ্ধাৰ কাৰ্যত তেওঁলোক নিয়োজিত হৈ আছিলে বা তেনেকুৱা আন আন কিছু সাহায্য বা জৰুৰীকালীন সেৱাৰ সৈতে তেওঁলোক জড়িত হৈ আছে আৰু বৰ্তমান এই সম্পৰ্কটো বিশেষকৈ এভিয়েশ্যন খণ্ড মলদ্বীপে শ্ৰীলংকাৰ সৈতে কথা বতৰা আগবঢ়াই নিছে অৰ্থাৎ মলদ্বীপছে স্পষ্ট কৰি দিছে যে কোনো ধৰণৰ সম্পৰ্ক ভাৰতৰ সৈতে ৰাখিবই বিচৰা নাই পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব যে ইয়াৰ গোটেই প্ৰভাৱবোৰ কি ধৰণে ক'ত ক'ত পৰা পৰিলক্ষিত হয় কিন্তু ভাৰতৰ বাবে নিশ্চিত ৰূপত এটা উদ্বিগ্নতাৰ বিষয় যে মলদ্বীপছ এখন চুবুৰীয়া ৰাষ্ট্ৰত চীনৰ হস্তক্ষেপ লাহে লাহে বাঢ়িছে আৰু হেহতিয়া চীনে সিনে সম্পূৰ্ণ জি Militery সাপোর্ট সম্পূৰ্ণ বিনামূলিয়া কৈ দিয়ার বাবে এক প্ৰতিশ্ৰুতি দিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইট অন ষ্টীল সুপ্তিৰ ভিতৰতে সაქৰ হৈছে সিনে নিচিতৰ ৰূপত ভাৰতে এই যিখিনি ঘটনা ইয়াৰ ওপৰত কাঢ়া দৃষ্টি ৰাখিব এক আজব কায় দৃশ্য দেখিলে আপুনিও হতবাক হব পুৰণি ঘৰখনৰ প্ৰতি আমাৰ সকলোৰে ঘৰ কেতিয়াবা চাপৰ হৈ যোৱাৰ বাবে ভাগি দিবলগীয়া হয় এই কামে আমাক মনো কষ্ট দিয়ে কিন্তু এতিয়া আৰু চিন্তা নাই এই প্ৰযুক্তিৰ ব্যৱহাৰেৰে আপুনিও পুৰণা ঘৰখন ওখ কৰি লব পাৰিব এইবাৰ অসমলৈ আহিছে এই প্ৰযুক্তি এই প্ৰযুক্তিৰ প্ৰয়োগেৰে চাপৰ ঘৰখনত থকাৰ উপযোগী কৰি লব পাৰে বাক্সাৰ বৰমাত হাৰিয়ানাৰ পৰা অহা এটা প্ৰতিষ্ঠানে এই প্ৰযুক্তিৰ ব্যৱহাৰেৰে পুৰণি পকী চাপৰ গৃহ ওখ কৰাৰ কাম চলাইছে আগতে নিজ চকুৰে নেদেখা এই প্ৰযুক্তি চাবলৈ আহিছে বহুজন কেৱল ঘৰ ওখ কৰাই নহয় এটা ঘৰ আন ঠাইলৈ নিব পাৰিব এই প্ৰযুক্তিৰ প্ৰয়োগে উন্মোচনৰ দিনা অসমীয়াই আন্দোলন নকৰে এই ভাষ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ন মাৰ্চত লাচিত বৰফুকনৰ ভৈৰ্য বীৰ্যৰ সৈতে একাত্ম হ'ব প্ৰতিগৰাকী অসমীয়া আৰু সেইদিনা কোনো অসমীয়া আন্দোলন নকৰে বুলি নিশ্চিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আন্দোলনকাৰী কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে কয় অসম মাতৃয়ে আকাশ চোৱাৰ সময়ত প্ৰায় আন্দোলনৰ চিন্তাই উকমুকনি দিছে একাংশৰ মনত তেনে আন্দোলন কৰাসকলে কাহানিও নিবিচাৰে অসমৰ উন্নতি মুখ্যমন্ত্ৰীৰ ভাষ্য আৰু প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ মাজতে একাংশ লোকে আন্দোলন কৰিবলৈ যুঁজা চলোৱাৰ বাতৰিৰ মাজতে এই প্ৰতিক্ৰিয়া দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আন্দোলন কৰাৰ ইচ্ছা থাকিলে আঠ মাৰ্চ কিম্বা দহ মাৰ্চত কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ আৰু লাচিতৰ প্ৰতিমূৰ্তি উন্মোচনৰ দিনা আন্দোলন কৰি অসমীয়াৰ আবেগৰ সৈতে নেখেলিবলৈকে এক প্ৰকাৰ সকীয়াই দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এছাম ব্যক্তি আছে যেতিয়া অসম মাতৃৰ গৌৰৱে আকাশত চুব বিচাৰে তেতিয়া তেওঁলোকৰ আন্দোলন কৰিবলৈ উখমুকনি দিয়ে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচনৰ ভ্ৰমণ সেই দিনটোত যদি কোনোবা অসমীয়া হয় তেওঁ নিশ্চয় আন্দোলন নকৰে অন্তত আমি লাচিত বৰফুকনৰ শৌৰ্য বীৰ্যক লৈ গৌৰৱ কৰোঁ আন্দোলনটো আমি আঠতো কৰিব পাৰোঁ দহতো কৰিব পাৰোঁ মই ভাবোঁ কোনো অসমীয়াই ন তাৰিখে লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উদ্বোধন অনুষ্ঠান চাব এৰি বা ইম'চনেলি সেই অনুষ্ঠানৰ লগত নিজক জড়িত নকৰি কোনোবাই এইবিলাক কৰিব মই তাক নাভাবোঁ আৰু লাচিতৰ প্ৰতিমূৰ্তি উন্মোচনৰ দিনা প্ৰতিবাদ নকৰিবলৈ আহ্বান হ'লো তাই আহোম ছাত্ৰ সন্থাৰ সভাপতি বসন্ত গগৈ গণতান্ত্ৰিকভাৱে গণতান্ত্ৰিক এখন দেশত প্ৰতিবাদ হবই কিন্তু ন তাৰিখৰ দিনটো প্ৰতিবাদ এইকাৰণে আমি কৰিব নালাগে যিহেতু লাচিত ব্ৰভুখনে অসমৰ সহ্য বীৰ্যৰ প্ৰতীক লাচিত ব্ৰভুনে অসমৰ সৈন্যতা অখণ্ডতা ৰক্ষা কৰিছিল আৰু মোগলৰ পৰা অসমৰ সাংস্কৃতিক বাতাবৰণটো ৰক্ষা কৰিছিল গতিকে সেইজন বীৰক আমি সকলোৱে শ্ৰদ্ধা জনাওঁ আৰু তেখেতক আমি বিশ্ব দৰবাৰ উপস্থাপন কৰাটো বিচাৰো যিহেতু ন তাৰিখৰ দিনাখনে দেশৰ প্ৰধানমন্ত্ৰী হ'ব তেখেতৰ সুস্থ প্ৰতিমূৰ্তি উন্মোচনৰ কাৰণে সেই দিনটোত এটা মহান কাম আছে গতিকে সেই দিনটোত কোনো প্ৰতিবাদ কৰিব নালাগে বৰঞ্চ সকলোৱে সেই মহান কামটোত সকলোৱে একেলগে থাকি এই বিৰুজনক শ্ৰদ্ধাই জনাব লাগে সেইটো আমাৰ সদৌ স্বাধীনতা ভাল পায় সেইটো আমাৰ বিনম্ৰ অনুৰোধ সদৌ অসমবাসী ৰাইজ অসম আৰু অসমীয়াৰ পৰিচয়টো কোনে দাঙি ধৰিছে অসমৰ ভূখণ্ড কোনে স্বাধীনতা কোনে ৰক্ষা কৰিছিল লাচিত বৰফুকনে গতিকে লাচিত বৰষুণক লৈ আমি গৌৰৱ কৰোঁ লাচিত বৰষুণৰ সহ্য বৃদ্ধক লৈ অসমীয়াই গৌৰৱ কৰে অহংকাৰ কৰে স্বাভিমান কৰে গতিকে সেইজন বীৰৰ প্ৰতিমূৰ্তি স্থাপন কৰিবলৈ উন্মোচন কৰিবলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰীজন আৰু সেইদিনাখনে যদি তেওঁ ক'ৰবাত যদি প্ৰতিবাদ হয় ক'ৰবাত যদি হিংসাত্মক পৰিৱেশ হয় তেতিয়াহ'লে প্ৰকৃতাৰ্থতে বিজেপিৰ চৰকাৰ বা প্ৰধানমন্ত্ৰীজনক অপমান কৰা নুবুজাব বীৰজনক অপমান কৰা বুজাব তেওঁ সহ্য বীৰৰ প্ৰতীকক আঘাত শুনা বুজাব গতিকে এই কামটো কেতিয়াও কোনো অসমীয়া সংগঠন বা কোনোবা মানুহে কৰিব নালাগে যিহেতু লাচিতক সকলোৱে সন্মান জনায় লাচিত অসমৰ বীৰ ভাৰতৰ বীৰ আমাৰ সকলোৱে শ্ৰদ্ধাৰে গতিকে তেখেতক সন্মান জনাতো সকলোৱে আহ নিজৰ নৈতিক কৰ্তব্য বুলি আমি ভাবোঁ ন মাৰ্চত নহয় আছুৰ কা বিৰোধী প্ৰতিবাদ ন মাৰ্চৰ পৰিৱৰ্তে দহ মাৰ্চত হ'ব কা বিৰোধী প্ৰতিবাদ লাচিতৰ প্ৰতিমূৰ্তি স্থাপন কৰা হ'ব ন মাৰ্চত আৰু যাৰ বাবে আছুৱে বাতিল কৰিছে ন মাৰ্চৰ প্ৰতিবাদী কাৰ্যসূচী দহ মাৰ্চৰ পুৱা ছ বজাৰ পৰা সন্ধিয়া ছয় বজালৈকে হ'ব প্ৰতিবাদ প্ৰতিখন জিলা সদৰত বাৰ ঘণ্টা অনাসন কাৰ্যসূচী লৈছে সদৌখন ছাত্ৰ সন্থাই ত্ৰিছটা জনগোষ্ঠীয় সংগঠনে একেলগে কৰিব কা বিৰোধী প্ৰতিবাদ যেহেতু ন মার্চত কিছু কার্যসূচী আছিল ন মার্চত নহয় আসুর কা বিোধী প্রতিবাদ ন মার্চর পরিবর্তে দশ মার্চত হব কা বিরোধী প্রতিবাদ আসিতর প্রতিমূর্তি স্থাপন করা হব ন মার্চ যার আসুয় বাতিল করেছে ন মার্চর প্রতিবাদী কার্যসূচী আর দশ মার্চত এটা প্রতিবাদ বা প্রতিবাদ পা ছ বজার পর সন্ধিয়া ছ বজালে করব প্রতি জেলা সদর বারো ঘন্টিয়া অনশন কার্যসূচী বহিব আসু গুৱাহাটী গীতানগৰ অনুৰাধা কলনীত এক ভয়ংকৰ মাৰপিটৰ ঘটনা ঘটি গৈছে এটা দুৰ্বৃত্তৰ দলে ভাঙি লণ্ড ভণ্ড কৰিলে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ সামগ্ৰী অনুৰাধা কলনীত থকা মা কামাখ্যা টেণ্ট হাউচত সংঘটিত হৈছে আক্ৰমণৰ ঘটনা কি কাৰণত দুৰ্বৃত্তৰ দলটোৱে ব্যৱসায়িক প্ৰতিষ্ঠানখনত আক্ৰমণৰ লক্ষ্য কৰি ললে সেয়া বৰ্তমানো ৰহস্যৰ আৱৰ্তন ঘটনা সন্দৰ্ভত প্ৰতিষ্ঠানখনৰ গৰাকীয়ে গীতানগৰ আৰক্ষী থানাত ইতিমধ্যে এজাহাৰ দিছে দোকানাৰ ভিতৰত মাৰ্কেট চলি আছো দোকানৰ চাই আছো তাই তহতে চব চাই আছ তহতে চব চাই আছ অ ঐ তই ঐ মহিলাৰ ওপৰত মহিলাৰ ওপৰত ঐ লেডিজৰ ওপৰত অত্যাচাৰ কোন আছে লেডিজ ৰ ত্ৰিপুৰা চৰকাৰত চামিল হ'ব পাৰে তিপ্ৰামাথা আৰু বিৰোধী দল তিপ্ৰামাথা আৰু বিজেপিৰ হ'ব পাৰে মিত্ৰতা মন্ত্ৰীসভা দুখন আসন লাভ কৰিব পাৰে তিপ্ৰামাথাই লোকসভা নিৰ্বাচনতো দুয়োটা দলৰ হ'ব আসন বুজাবুজি বিজেপিৰ ৰাজ্যিক সভাপতি ৰাজীৱ ভট্টাচাৰ্যই জনাইছে এইখিনি কথা প্ৰদ্যুৎ দেৱবাৰ্মা তেওঁৰ নেতৃত্বত যি দল তিপ্ৰামাথা এতিয়া শীঘ্ৰে হয়তো বিজেপিৰ সৈতে চামিল হ'ব পাৰে বা চৰকাৰৰ সৈতে চামিল হ'ব পাৰে বিৰোধীত আছিল এতিয়ালৈকে উল্লেখযোগ্য যে ত্ৰিপুৰাৰ বিধান ত্ৰিপুৰা বিধানসভাত তেৰগৰাকী বিধায়ক আছে তিপ্ৰামথা দলৰ ত্ৰিপুৰাৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ এটা ডাঙৰ খবৰ মন্ত্ৰীসভাত দুখন আসন লাভ কৰিব পাৰে তিপৰা মথাই আৰু ত্ৰিপুৰা মথা বিৰোধীৰ আসনত আছিল বিৰোধী দল হিচাপে আছিলে তেৰখন আসন জয় হৈ আহিছিলে এইবেলি নিৰ্বাচনত বিধানসভা নিৰ্বাচনত আৰু এতিয়া যদি চৰকাৰৰ সৈতে একেলগে চামিন হয় তেনেহ'লে দুখন মন্ত্ৰী আসন বা মন্ত্ৰী পদ দুটা তিপুৰ মথা দুগৰাকী বিধায়কে হয়তো পাব পাৰে সেয়া এক প্ৰকাৰ তেনেকৈ এটা অংক চলিছে আৰু ত্ৰিপুৰাৰ বিৰোধী দলপতিৰ পৰা পদত্যাগ কৰিছে ইতিমধ্যে প্ৰদ্যুৎ দেৱ বাৰ্মাই ডাঙৰ খবৰ এই মুহূৰ্তত ত্ৰিপুৰাৰ বিৰোধী দলপতিৰ পৰা পদত্যাগ কৰিছে প্ৰদ্যুৎ দেৱবাৰ্মাই আজি চৰকাৰত চামিল হ'ব ত্ৰিপুৰা মথা ত্ৰিপুৰা মাথাই চৰকাৰত চামিল হোৱাৰ লগে লগে ত্ৰিপুৰাৰ প্ৰধান বিৰোধী দল হৈ পৰিব চি পি আই এম ত্ৰিপুৰাৰ নগৰাকী বিধায়ক আছে চি পি আই এমৰ বিৰোধী দলপতিৰ পৰা পদত্যাগ আজি পদত্যাগ কৰিব প্ৰদ্যুৎ দেৱবাৰ্মাই আৰু আজি চৰকাৰত চামিল হ'বলৈ গৈ আছে তিপৰা মথা তিপ্ৰামথাৰ তেৰগৰাকী বিধায়ক আছে চৰকাৰত চামিল হৈ যোৱাৰ লগে লগে বিজেপিৰ সৈতে একেলগে আগন্তুক নিৰ্বাচনতো তেওঁলোকৰ আসনৰ কিবা নহয় কিবা এটা ভাগ বতৰা হোৱাৰো সম্পূৰ্ণ আশা দেখা গৈছে আৰু আৰু নাহৰকটীয়াত বিৰোধীয়ে ঐক্যক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া এটা ল'ৰা আৰু এজনী ছোৱালী প্ৰেম কৰাৰ পিছত আজিকালি বিয়ালৈকে যোৱাটো বহুত ডাঙৰ কথা কংগ্ৰেছে চেষ্টা কৰিছিল ষোল্লগৰাকীক একেবাৰে একেলগে লৈ যাব সেয়ে মই কৈছিলোঁ যিমান সোনকালে পাৰে বিয়াবোৰ পাতক পিছে বিয়া পাতিব নোৱাৰিলে বিয়াৰ আগতে তেওঁলোকৰ ডিভৰ্চ হৈ গ'ল মই ভাবোঁ তেওঁলোকে গুৱাহাটীৰ এখন হোটেলক ধনী কৰাৰ বাদে আন একো কাম কৰিব নোৱাৰিলে সকলো দলে নিজ নিজ প্ৰাৰ্থী ঘোষণা কৰিলে আমি এঘাৰখনত ভালকৈ জিকিম তাতকৈ কৈ ওপৰত কিবা পাৰো নেকি চেষ্টা কৰিম ক'লে মুখ্যমন্ত্ৰীয়ে এটা ল'ৰা আৰু এজনী ছোৱালী প্ৰেম কৰাৰ পিছত বিয়া হোৱালৈকে যোৱাটো আজিকালিৰ দিনত বহুত ডাঙৰ কাম কংগ্ৰেছে বহুত এটা ডাঙৰ চেষ্টা কৰিছিল যে ষোল্লগৰাকীক একেলগে লৈ যাব সেইকাৰণে মই কৈছিলো যে যিমান সোনকালে পাতে বিয়াবোৰ পাতক এতিয়া দেখা গ'ল যে বিয়া পাতিব নোৱাৰিলে বিয়া হোৱাৰ আগতেই ডাইভৰ্চ হোৱা আৰম্ভ হৈছে আৰু মই ভাবোঁ যে তেওঁলোকে কোনোবা এখন গুৱাহাটীৰ হোটেলক ধনী কৰাক বাদ দি তাক বাদ দি আৰু একো কাম কৰিব নোৱাৰিলে সকলো দলেই আজি নিজৰ নিজৰ প্ৰাৰ্থী ঘোষণা কৰিলে যি নহওক এঘাৰখন আসনত আমি জিকিম আৰু কিমান ওপৰত যাব পাৰোঁ আমি চেষ্টা কৰি আছোঁ আৰু দুদিনীয়া সূচীৰে কাইলৈ অসমলৈ প্ৰধানমন্ত্ৰী অসমলৈ আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু কাইলৈ বিয়লি কাজিৰঙাত উপস্থিত হ'বহি প্ৰধানমন্ত্ৰীগৰাকী তেজপুৰত অৱতৰণ কৰাৰ পিছতে প্ৰধানমন্ত্ৰীৰ আগমনক লৈ কাজিৰঙা নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে এন এছ টি কামাণ্ডো কেইবাটাও নিৰাপত্তা সংস্থাই গিজ গিজাই আছে বৰ্তমান কাজিৰঙাৰ কেও কাষে নিশা কাজিৰঙাত আৰক্ষী অতিথিশালাত কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰীক আদৰাৰ বাবে যুদ্ধকালীন প্ৰস্তুতি চলিছে কাজিৰঙাত আৰু প্ৰধানমন্ত্ৰীগৰাকী কাজিৰঙাত উপস্থিত হোৱাৰ সময়তে যাতে এটা সুন্দৰ আৰু এটা সুশৃংখল পৰিৱেশ অটুত থাকে তাৰ পৰিকল্পনা ইতিমধ্যে কৰা হৈছে আৰু সেই পৰিকল্পনাতে মাজৰেখিনি সময়ছোৱাত ব্যস্ত হৈ পৰিছে মন্ত্ৰী আমোলা সকলো ন মাৰ্চত পুৱা প্ৰধানমন্ত্ৰীয়ে দৰ্শন কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে ন ৰূপত সজাই পৰাই তোলা হৈছে কহৰা বনাঞ্চলৰ প্ৰৱেশ দ্বাৰ মিহিমুখৰ চৌপাশ ৰূপ দিয়া হৈছে কাজিৰঙাৰ প্ৰৱেশ দ্বাৰৰ চৌপাশক ৰাষ্ট্ৰীয় উদ্যানখনৰ প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰিবলৈ অহা প্ৰধানমন্ত্ৰীক আদৰিবলৈ প্ৰৱেশ পথ চোৱাক সুন্দৰ ৰূপত উপস্থাপন কৰিবলৈ তৎপৰ হৈ পৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ অসম ভ্ৰমণসূচী দুদিনীয়া তেওঁৰ অসম ভ্ৰমণ কাৰ্যসূচী কাজিৰঙা পৰিদৰ্শন কৰাৰ পিছতে যোৰহাটলৈ যাব প্ৰধানমন্ত্ৰীগৰাকী আঢ়ৈশগৰাকী পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু এশগৰাকী মহিলাৰ প্ৰাৰ্থনাৰ মাজত প্ৰধানমন্ত্ৰীগৰাকীয়ে উন্মোচন কৰিব বীৰ লাচিতৰ প্ৰতিমূৰ্তি সাহসীকতাৰ মূৰ্তি নামেৰে পৰিচিত হ'ব অসমৰ সৰ্ববৃহৎ লাচিতৰ প্ৰতিমূৰ্তি ইতিমধ্যে এই কথা সদৰি কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মাত্ৰ দহ মিনিট সময় কটাব অৱশ্যে লাচিত মৈতামত আৰু ইয়াৰ পিছতে মেলেং মেটেলী পথাৰলৈ যাব য'ত বিশাল জনসভাক সম্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু এই গোটেই বিস্তৃত কাৰ্যসূচী সম্পৰ্কে প্ৰতিবেদন আগবঢ়াইছো আমাৰ তিয়কৰ সাংবাদিক দিগন্ত হাজৰিকাৰ কাইলৈ যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমত উপস্থিত হ'ব আৰু অহা ন মাৰ্চত পৰহিলৈ পৰহিলৈ আহি যোৰহাটত উপস্থিত হ'ব তিনিটাকৈ চৰকাৰী কাৰ্যসূচী লৈ আৰু সেই লৈ ইতিমধ্যে সমগ্ৰ যোৰহাট মুদিময় হৈ পৰিছে চৌদিশে মুদিময় পৰিৱেশ আৰু এইখিনিতে আমি অত্যন্ত এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিব লাগিব প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰীয়ে যোৰহাটৰ পৰা বিশ্ববাসীৰ মাজত বিলাই দিব দা ষ্টেচু অৱ ভেলাৰ বিশ্ববাসীৰ মাজত বিলাই দিব সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু কাইলৈ পৰহিলৈ দুয়োটা দিনেই কিন্তু শাসকীয় বিজেপিৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হ'ব যিহেতু সমাগত লোকসভা নিৰ্বাচন আৰু সেই লৈ ইতিমধ্যেই প্ৰধানমন্ত্ৰীৰ এই আগমনক মই পূৰ্বতে উল্লেখ কৰাৰ দৰেই অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচনা কৰিছে আৰু কোনো খুট ৰখা নাই কতো সুড়া রখা নাই যাতে প্রধানমন্ত্রী আহি ইয়াত যে জনসভা অংশগ্রহণ লাগিব বা আসলতে স্টেচ্যু অফ দ্য ভেলার যিটো অসমৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি উন্মোচন কৰিব মই কিছু পৰিৱেশ লাচিত মৈদামৰ কিছু একেবাৰে শেহতীয়া পৰিৱেশটো দেখুৱাবলৈ বিচাৰিছোঁ প্ৰায় সকলো কাম সম্পূৰ্ণ কৰি তুলিছে মই এই দৃশ্য মোৰ সতীৰ্থই দেখুৱাইছে ইতিমধ্যেই ইতিমধ্যে এই যি সু উচ্চ প্ৰতিমূৰ্তি এশ পঁচিছ ফুট উচ্চতাৰ প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি সম্পূৰ্ণ হৈ উঠিছে সকলো ধৰণৰ ইয়াৰ যিসমূহ কাৰুকাৰ্য সেই কাৰুকাৰ্য সকলো সম্পন্ন হৈছে আৰু যিহেতু ন মাৰ্চৰ দিনা প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব আৰু ইয়াত প্ৰধানমন্ত্ৰীক আদৰণি জনাবৰ বাবে যিখিনি ব্যৱস্থা কৰিব লাগে বা মই কিছু নিলগৰ পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে বেৰিকেড নিৰ্মাণ কৰি দিয়া হৈছে আৰু সেই বেৰিকেডতে বাহিৰত যিসকল আচলতে কিছু স্থানীয় লোকো থাকিব তেখেতসকলে তাই টাই আহোমৰ যি পৰম্পৰাগত সাজপাৰ সেই সাজপাৰ পৰিধান কৰি তেওঁলোক থাকিব আৰু ইয়াতেই এশগৰাকী মহিলাৰ প্ৰাৰ্থনা আৰু আঢ়ৈশ পুৰোহিতৰ মন্ত্ৰোচ্চাৰণৰ মাজতেই এই সু উচ্চ এশ পঁচিছ ফুট উচ্চতাৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰীয়ে উন্মোচন কৰিব আৰু মই কিছু নীলগৰ আন এটা পৰিৱেশ দেখুৱাম প্ৰধানমন্ত্ৰী যিহেতু পোনে পোনেই লাচিত মৈদামৰ যি আচলতে লাচিত বৰফুকন স্মাৰক আৰু সাংস্কৃতিক প্ৰকল্পত ন নিৰ্মাণ কৰা স্থায়ীভাৱে নিৰ্মাণ কৰা তিনিখনকৈ হেলিপেড যিহেতু ইয়াত নিৰ্মাণ কৰা হৈছে প্ৰধানমন্ত্ৰীগৰাকী পোনে পোনে এই স্থানতে তেওঁ অৱতৰণ কৰিব তেওঁৰ হেলিকপ্টাৰ অৱতৰণ ঘটিব আৰু ইয়াতেই মাত্ৰ দ দ দহ মিনিট সময় কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে দহ মিনিট সময় কটাব আৰু তাৰপিছতে তেওঁ যি কিছু নীলগৰ ইয়াৰ পৰা প্ৰায় তিনি কিলোমিটাৰ চাৰি কিলোমিটাৰ অতিক্ৰমী যি মেলেং মেতেলী পথাৰ সেই মেলেং মেতেলী পথাৰত তেওঁ বিশাল ৰাজহুৱা সভা সম্বোধন কৰিব জনসভা সম্বোধন কৰিব অহা আঠ মাৰ্চত অৰ্থাৎ কাইলৈ কাজিৰঙালৈ আহি আছে প্ৰধানমন্ত্ৰীগৰাকী কাজিৰঙালৈ আহি নিশাটো কাজিৰঙাৰ অতিথি হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাজিৰঙাত প্ৰধানমন্ত্ৰীয়ে দৰ্শন কৰিব কাজিৰঙাৰ বিগ ফাইভৰ আৰু কাজিৰঙাৰ সৌন্দৰ্য প্ৰাণ ভৰি উপভোগ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আঠ মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী কাজির কি চাব প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে কাজির বিগ ফাইভ দেখার সৌভাগ্য হবনে মোদীর কাজির বিগ ফাইভ অর্থাৎ গড় হাতি ঢেকিয়াপতিয়াব দলহরিণা আর বনের এই পাঁচবিধ বন্যপ্রাণী কৈ পর্যটকর অন্যতম আকর্ষণ হয়ে পড়ছে এশিঙিয়াগড় সমগ্র বিশ্বর ভিতরতে বিরল এই এশিঙ্গিয়াগড়ের একমাত্র আবাসভূমি এই কাজিরা ইস্টার্ন সাম ডিয়ার বারোটা বা তাতো অধিক হিং থাকাভাবে যাক আন ভারতীয় ভাষায় বারশিঙি বলেও কোৱা হয় দল হরিণ হিসাবে পরিচিত এই হরিণবিধরও সর্বাধিক অসমতেই পা যায় আনহাতে এসিয়াটিক ওয়াইল্ড বাফেলো এই বনৰীয়া মহবিধ বিশ্বৰ ভিতৰত ভাৰততে একান্নব্বৈ শতাংশ আছে তাৰো সৰ্বাধিক সংখ্যক পোৱা যায় একমাত্ৰ কাজিৰঙা আনহাতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হৈ পৰিছে যথেষ্ট সংখ্যক ঢেকীয়া পটীয়া আৰু বনৰীয়া হাতীৰো বাসস্থান বিগত কেইটামান বছৰত ঢেকীয়া পটীয়াৰ সংখ্যা বৃদ্ধি পোৱাৰ বাবে কাজিৰঙালৈ অহা পৰ্যটকৰ প্ৰায়েই ঢেকীয়াপটীয়া চোৱাৰ সৌভাগ্য ঘটিছে ইয়ার সোনালী বাঘ যি ঢেকিয়াপতিয়ার জিনগত পরিবর্তনের একটা রূপ সেয়াও ভারতের ভিতর একমাত্র কাজিরাতেই পোৱা যায় এক ধরনের জৈবিক পরিবর্তনের ফলত বগা রং পোৱা বিরল বগা হরিণ কাজিৰঙাত প্রত্যক্ষ গোচর হয়ে আহিছে আন বিবিধ জৈব বৈচিত্র্যের বিখ্যাত কাজির তেৱেই ভর মুগ্ধ হয়ে পড়ে এতিয়া কথা হৈছে এই বিগ লগতে কাজির সমৃদ্ধ করা আন জন্তুসমূহৰ দৰ্শন আঠ মাৰ্চৰ দিনা প্ৰধানমন্ত্ৰীৰ বাবে সহজলব্ধ হবনে সমগ্র ভাৰত তথা বিশ্বৰ দৃষ্টি মোদীৰ ওপৰত নিবদ্ধ হৈ পৰাৰ সময়ত কাজিৰঙা নতুন আলোকেৰে আলোকিত হওক কেমেৰাত ধৰা দিয়ক প্ৰতিবিধ প্ৰাণী সেয়া কাজিৰঙাৰ আশা কংগ্রেস হাইকমাণ্ডে সাজু করেছে তালিকা সিল মোহর লাগি কিন্তু বাকি কিয়নো চূড়ান্ত হোৱা নাই প্ৰাৰ্থী তালিকা সম্পূৰ্ণৰূপে ৰাজ্যৰ দুটা সমষ্টিৰ প্ৰসংগ আমি উল্লেখ কৰিবলৈ বিচাৰিম ৰাজ্যৰ এই দুটা সমষ্টিৰ যি সিদ্ধান্ত সেয়া কিন্তু কংগ্ৰেছৰ সভাপতিয়ে নহয় ৰাহুল গান্ধীয়েহে ল'ব অৱশ্যে নগাঁও আৰু যোৰহাট আসনৰ সিদ্ধান্ত দিব ৰাহুল গান্ধীয়ে নগাঁৱত গৌৰৱ গগৈক প্ৰক্ষেপ কৰাৰ সম্ভাৱনা আৰু যোৰহাটত প্ৰদ্যুৎ বৰদলৈক প্ৰক্ষেপৰ আছে পূৰ্ণ সম্ভাৱনা যোৰহাটত গৌৰৱ গগৈক দিলে নগাঁৱত প্ৰদ্যুৎ বৰদলৈক প্ৰাৰ্থিত্ব দিব লাগিব তেনেকুৱা ধৰণৰ এটা হিচাপ কৰা হৈছে সম্ভৱতঃ ইতিমধ্যে কংগ্ৰেছৰে আলোচনাই ব্যৰ্থ হৈছে আপ আৰু তৃণমূল কংগ্ৰেছৰ তৃণমূল মুকলিমীয়াকৈ সমালোচনা কৰিছে কংগ্ৰেছক আপেও আটাইতকৈ আগে প্ৰাৰ্থী ঘোষণা কৰি দিছে বিৰোধী ঐক্য মঞ্চ এৰি আঁতৰি গৈছে আম আৰু আপ আৰু বা টি এম চি আসনকেন্দ্ৰিক সংঘাতৰ বাবে ঐক্য মঞ্চ এৰিছে দুয়োটা দলে ইতিমধ্যে দহটা সমষ্টিৰ বাবে চূড়ান্ত হৈছে প্ৰাৰ্থীৰ তালিকা আৰু কাজিৰঙাত কংগ্ৰেছৰ প্ৰাৰ্থী ৰজলী নাতিৰ্কী ডিফুট কংগ্ৰেছৰ প্ৰাৰ্থী জয়ৰাম ইংলেং ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন হোৱাৰ আচলতে তালিকা এয়া পূৰ্ণ সম্ভাৱনা ইতিমধ্যে প্ৰায় খাটাং হৈ গৈছে দুটা সমষ্টিৰ বাহিৰে য'ত কংগ্ৰেছ হাই কামাণ্ডে সিদ্ধান্ত ল'ব ৰাহুল গান্ধীয়ে য'ত সিদ্ধান্ত ল'ব ল'ব দৰং ওদালগুৰিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব পাৰে মাধৱ ৰাজবংশী একেধৰণে শিলচৰত প্ৰাৰ্থী হ'ব পাৰে নৰিতা জয়শুক্লা কংগ্ৰেছৰ প্ৰাৰ্থী সম্ভাব্য প্ৰায় চূড়ান্ত হৈছে কৰিমগঞ্জত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰায় চূড়ান্ত হাফিজ ৰছিদ আহমেদ চৌধুৰী গুৱাহাটীত মীৰা বৰঠাকুৰৰ নাম প্ৰায় চূড়ান্ত মীৰাবৰঠাকুৰে ইতিমধ্যে কেম্পেইনো আৰম্ভ কৰি দিছে শোণিতপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু ইফালে কোকৰাঝাৰত কংগ্ৰেছৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰী লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা ডিব্ৰুগড়ত এ জে পিৰ এ জে পিৰ কংগ্ৰেছৰ বুজাবুজি এটা ইতিমধ্যেই হৈছে প্ৰায় চূড়ান্ত ডিব্ৰুগড়ত কংগ্ৰেছে সমৰ্থন দিব পাৰে এ জে পিৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈক হিচাপ সেই ধৰণৰ বুলিয়েই সৰ্বত্ৰ চৰ্চিত হৈ আছে যে ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈক প্ৰক্ষেপ কৰা হ'ব আৰু চি পি আই এমৰ সৈতে কংগ্ৰেছৰ বুজাবুজি হ'লেহে এৰি দিব বৰপেটা সমষ্টিটো বুজাবুজি হ'লে চি পি আই এমৰ প্ৰাৰ্থী হ'ব মনোৰঞ্জন তালুকদাৰ বৰ্তমানৰ বিধায়কগৰাকী আৰু চি পি আই এমৰে বুজাবুজি নহ'লে বৰপেটাত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব দীপ বায়ন ধুবুৰী সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰকিবুল হুছেইন হাই কামাণ্ডৰ ইংগিতৰ পিছতে ইতিমধ্যে তৎপৰতা আৰম্ভ কৰি দিছে ৰকিবুল হুছেইনে প্ৰায় খাটাং ধুবুৰীত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব আৰু আৰম্ভণিৰ পৰাই আচলতে ৰকিবুল হুছেইনৰ চৰ্চাই চলিছিল প্ৰাৰ্থিত্ব কেন্দ্ৰিক চৰ্চাই চলিছিল যাৰ পৰিপ্ৰেক্ষিতত কংগ্ৰেছত কিছু কিছু বিদ্ৰোহৰ বা কিছু অসন্তুষ্টিৰ মুমুকলিও দেখা গৈছিল স্পষ্ট হৈ পৰিছিল আনকি সংবাদ মাধ্যমৰ সন্মুখতে ইতিমধ্যে দিছপুৰৰ বিধায়ক আৱাসত একাধিক কংগ্ৰেছ বিধায়কৰ সৈতে বৈঠকোতো বহিল ধুবুৰীৰ সম্ভাব্য কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন মাত্ৰ এতিয়া ষ্ঠানিক ঘোষণালৈ অপেক্ষা যিহেতু বৈঠকত বহিছে জাকিৰ হুছেইন চিকদাৰৰ আনগৰাকী বিধায়কৰ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকীৰ বাসগৃহত দিছপুৰৰ আৱাসগৃহত বহিল বৈঠকত আৰু ইতিমধ্যে প্ৰাৰ্থিত্বক পুৱা কথা প্ৰায় নিশ্চিত কৰিলে খুদ ৰকিবুল হুছেইনে নিউজ ইটিনৰ আগত আৰু জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে মুখামুখি কথোপকথনত প্ৰথমে একাংশ কংগ্ৰেছ নেতাই বিৰোধিতা কৰা বুলি স্বীকাৰ কৰিলে ৰকিবুল হুছেইনে অৱশ্যে পিছলৈ বিৰোধিতা কৰা নেতাসকলে সমৰ্থন কৰা বুলি কলে ৰকিবুল হুছেইনে তাৰ মানে ৰকিবুল হুছেইনৰ আহ যে প্ৰাৰ্থিত্ব ধুবুৰীত তেওঁ নিৰ্বাচন খেলাটো প্ৰায় নিশ্চিত সেয়াৰ লগে লগে স্পষ্ট হৈ পৰিছে এক ব্ৰেকিং নিউজ এই মুহূৰ্তত এ চি এ সুকন্যা বৰাৰ বিৰুদ্ধে আজি চাৰ্জশ্বীট দাখিল কৰিব চি এম ভিজিলেন্সে আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে সুকন্যা বৰা সুকন্যাৰ বিশাল সম্পত্তিৰ দাখিল কৰিছিল চি এম ভিজিলেন্সে বিশালি সম্পত্তিৰ পাহাৰ দুৰ্নীতি সংঘটিত কৰি সুকন্যা বৰাই গঢ়িছিল বিশাল সম্পত্তি এ চি এ সুকন্যা বৰাৰ বিৰুদ্ধে আজি চাৰ্জশ্বিট দাখিল কৰিব চি এম ভিজিলেন্সে চি এম ভিজিলেন্সে যি আই বহিৰ্ভূত সম্পত্তিৰ গোচৰত গ্ৰেপ্তাৰ কৰিছিলে আৰু তদন্ত হৈছিলে অভিযান চলিছিলে কেইবাবাৰো দীঘলীয়া তালিকা সম্পত্তিৰ গণি শেষ কৰিব নোৱাৰাকৈ সম্পত্তি গোটোৱাৰ অভিযোগ আৰু সুকন্যাৰ বিশাল সম্পত্তিৰ তথ্য আদালতত দাখিল কৰিছিল চি এম ভিজিলেঞ্চে সংবিধানৰ তিনিশ সত্তৰ অনুচ্ছেদ আঁতৰাৰ পিছত দ্ৰুতগতিত সলনি হৈছে জম্মু কাশ্মীৰৰ পৰিস্থিতি তিনিশ সত্তৰ অনুচ্ছেদ আঁতৰোৱাৰ পিছত আজি প্ৰথমবাৰৰ বাবে শ্ৰীনগৰত উপস্থিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু আমি দৃশ্য আপোনালোকক দেখুৱাম কিছু প্ৰধানমন্ত্ৰীক আদৰিবলৈ শ্ৰীনগৰত দেখা গৈছে ব্যাপক পোষ্টাৰিং বিকশিত ভাৰত বিকশিত জম্মু কাশ্মীৰ অনুষ্ঠানত অংশ লৈ পাঁচ হাজাৰ কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি আৰু আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰীৰ আগমনক লৈ শ্ৰীনগৰত কৰা হৈছিল কটকটীয়া নিৰাপত্তা ব্যৱস্থা আৰু এয়া আমি পোনপটীয়াকৈ আপোনালোকক দৃশ্য দেখুৱাইছোঁ এয়া শ্ৰীনগৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ শ্ৰীনগৰত ব্যাপক পষ্টাৰিং হৈছে প্ৰধানমন্ত্ৰীক আদৰিবলৈ পাঁচ হাজাৰ কোটি টকীয়াৰ প্ৰকল্প বিশাল জম্মু কাশ্মীৰৰ এক প্ৰকাৰ গোটেই পৰিৱেশে সলনি হৈ গৈছে তিনিশ সত্তৰ অনুচ্ছে আঁতৰাৰ পিছত বাতিলৰ পিছত শ্ৰীনগৰত প্ৰথমবাৰলৈ ইয়াৰ প্ৰধানমন্ত্ৰী আৰু প্ৰথমবাৰলৈ ইয়াৰ বিকশিত ভাৰত বিকশিত জম্মু কাশ্মীৰ শ্লোগানেৰে ইয়াত বিভিন্ন কাৰ্যসূচী আৰু তাত মানুহ দেখিছে ইয়াৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী বা প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীত ভাগ লোৱাৰ উদ্দেশ্যৰে বিশাল জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে কিছু দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ Welcome, welcome, Modi Ji, welcome. welcome, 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 Modi Ji, Welcome, welcome. welcome. Modi Ji, welcome. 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 আৰু নুমলীগড় মৰঙিৰ ৰং বং গাঁৱৰ এখন বাগিচাত উদ্ধাৰ কৰা হৈছে মৃত নাহৰ ফুটুকি বাঘ এটা মৰঙীৰ বকিয়াল খণ্ড বন কাৰ্যালয়ৰ অধীনস্থ চাৰি নম্বৰ ৰং বং গাঁৱত এখন চাহ বাগিচাত এটা নাহৰ ফুটুকি বাঘৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে নিজৰ মাজতে কাজিয়া লাগি নাহৰ ফুটুকিটোৰ মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে স্থানীয় ৰাইজে প্ৰাপ্তবয়স্ক নাহৰ ফুটুকি বাঘটোৰ মৃতদেহ প্ৰত্যক্ষ কৰি তাৰপিছতে বন বিভাগৰ লোকক খবৰ দিলে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে ব্যৱস্থা কৰে ইফালে দীৰ্ঘদিন ধৰি কেইবাটাও নাহৰ ফটো কি বাঘে সেই গোটেই অঞ্চলটোত বিচৰণ কৰি থকালৈ চাই কিছু তাত সন্ত্ৰাসৰ সৃষ্টি হৈছে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ